হাই এভৰিৱান, যিহেতু বিহু আহি পালেহিয়ে সেইকাৰণে মই ভাবিলোঁ বিহু সিৰিজ এটা লৈ আহোঁ। মই যি পিঠা লাড্ডু বনাব জানো সেইকেইটা ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। যোনে যোনে আগতে বনোৱা নাই বা প্ৰথমবাৰ ট্ৰাই কৰিব তেওঁলোকৰ বাবে সুবিধা হ'ব। একেবাৰে সহজ পদ্ধতিত বনাই দেখুৱাম আৰু আজি লৈ আনিছোঁ চিৰাৰ লাড্ডুৰ ৰেচিপি এটা। ভিডিঅ'টো চাই জনাব কেনেকুৱা পালে কমেণ্ট কৰি। আৰু তাৰ কাৰণে মই লৈ লৈছোঁ চিৰা। এইটো পাতল চিৰাটো নহয়, এইটো ডাঠ চিৰাটো হয় আৰু সৰু সৰু হয় চিৰাটো। ইয়াৰে লৈ লৈছোঁ 2.5 কাপ, 2 কাপ আৰু আধা কাপ। এতিয়া চিৰাখিনি মই ঘিত ভাজি ল'ম অকণমান। কেৰাহী এখনত 1 চামুচ ঘি দি দিছোঁ আৰু ঘিখিনি গলিবলৈ দিম। ঘিখিনি গলি যোৱাত গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ আৰু এতিয়া 1 মিনিটমান চিৰাখিনি ভাজি ল'ম। তাৰপিছত গেছৰ ফ্লেমটো ল' কৰি দিম। গেছৰ ফ্লেমটো ল' কৰি এনেকৈ চিৰাখিনি ভাজি থাকিম অলপ সময় ভজাৰ পিছত হাতেৰে মোহাৰি চাম চিৰাখিনি মচমচীয়া হৈছে নে নাই। যেতিয়া মচমচীয়া হৈ যাব চিৰাখিনি, এনেকুৱা ধৰণৰ সাউণ্ড এটা হ'ব আৰু তেতিয়াই মই গেছৰ ফ্লেমটো অফ কৰি চিৰাখিনি প্লেট এখনত মেলি থৈ দিম অকণমান ঠাণ্ডা হ'বলৈ। চিৰাখিনি অকণমান চুব পৰা হোৱাত মই এতিয়া চিৰাখিনি হাতেৰে মোহাৰি ভাঙি ল'ম। কিছুমানে মিক্সিত গুড়ি কৰি লয়, মই এনেধৰণেৰে হাতেৰে মোহাৰি ল'ম, তেতিয়া খাবলৈ লাডুটো ভাল হয়। চিৰাখিনি দুফাল হোৱা নিচিনাকৈ হাতেৰে মোহাৰি ভাঙি ল'লেই হ'ল। এতিয়া একেটা কাপেৰে গুড় 1 কাপ লৈ লৈছোঁ আৰু সেই কাপটোৰে আধা কাপ পানী লৈ ল'ম। তাৰপিছত গেছৰ ফ্লেমটো মিডিয়াম কৰি গুড়খিনি পগাই থাকিম। ডাঠ আৰু আঠা হোৱালৈকে গুড়খিনি লাহে লাহে পগাই ল'ম। গুড়খিনি পগাই যেতিয়া ডাঠ আঠা হ'ব তেতিয়া হাতেৰে এই ধৰণেৰে অলপমান চুই চাব। তাঁৰডালৰ নিচিনা আঠা হ'লে গম পাব গুড়খিনি হৈ গৈছে। তেতিয়া গেছৰ ফ্লেমটো অফ কৰি ইয়াত চিৰাখিনি দি দিছোঁ আৰু ভাল ধৰণেৰে মিক্স কৰি ল'ম। গুড়খিনি আৰু অলপ ডাঠ কৰি দিব পাৰে যদি চিৰাৰ পৰিমাণটো কম থাকে। মোৰ বেছিকৈ আছে সেইকাৰণে মই একেবাৰে গুড়খিনি ডাঠ কৰি পেলোৱা নাই। এতিয়া চিৰাখিনি মই প্লেট এখনত উলিয়াই ল'ম। চিৰাখিনি ঠাণ্ডা হৈ যোৱাৰ আগতেই এটা এটাকৈ লাৰুখিনি বান্ধি ল'ব। চিৰাখিনি যদি ঠাণ্ডা হৈ যায় তেতিয়া কিন্তু লাৰুখিনি বান্ধিব নোৱাৰিব, বেছি টান হৈ যাব। এতিয়া মই চুব পৰাকৈ অকণমান কষ্ট হয় কিন্তু গৰমে লাডুখিনি বান্ধি ল'ব লাগিব। এতিয়া মই এটা এটাকৈ লাৰুখিনি বান্ধি লৈছোঁ। আৰু লাৰুৰ চাইজটো কিমানটো ৰাখে সেইটো নিজৰ ওপৰত কথা। মই এইটো চাইজেই ৰাখিছোঁ আৰু এনেধৰণেৰে বনালে লাৰুখিনি টান হ'বই আৰু খাবলৈও খুব ধুনীয়া হয় আৰু সহজতে বনাব পাৰি। গতিকে বিহুলৈকে এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহি থাকিম। আপোনালোকে চাব আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই কেনেকুৱা পালে। আজিলৈ আহিছোঁ, বাই বাই।